গাইছ এই চব খেলুৱৈবিলাক তাতে যাব এবাৰ চব ধুনীয়া খেলুৱৈ গ'ল খেলুৱৈবিলাক আহি পালোঁ আৰু এটা চুপাৰ কাৰ নাই গাইছ বেলেগে কাৰ আছে সেইখন এখন থাৰ আছে আৰু কুকুৰ আছে মই যাব ভয় লাগি আছে কিন্তু নাযাওঁ গাইছ এতিয়া আৰু জি এছ কাষ্টম এতিয়া বৰ্ডত লিখা আছে জি এছ কাষ্টম বুলিকে এইটো চাওক এতিয়া মডিফাই কৰে কাৰবিলাক আপোনালোকে কৰাব পাৰে কমতে হেল্ল' অসম স্বাগতম জনাইছোঁ মোৰ নতুন ব্লগলৈ তো আজি এটা বহুত স্পেচিয়েল ব্লগ হ'ব কাৰণ আজি আমি ছুপাৰ কাৰ চাবলৈ যাম তো আপোনালোককো দেখাম তো আজি বহুত মজা ব্লগ হ'ব এইটো তো চাই থাকিব ব্লগটো শেষলৈ আৰু এতিয়া আমাৰ ঘৰত পাৰ্চেল এটা আহিছে আপোনালোকক দেখাম পাৰ্চেলটো মানে লটাৰী টিকেট কাটিছিলোঁ তো সেইটো পাৰ্চেলটো আহি গ'ল আৰু আপোনালোকক দেখাম এতিয়া এই চাওক এইটোৱে হয় পাৰ্চেল সেইটো বক্স বহুত ডাঙৰ চোনা লাগি গ'ল মানে পাৰ্চেলটো আহিছে এতিয়া কিন্তু বস্তুবিলাক মানে ভালে নহয় মানে আমি টিকেট কাটিছিলোঁ বহুত দিনৰ আগতে তো এতিয়া পাৰ্চেলটো আহিছে আমি চালোঁ চেক কৰি বস্তুবিলাক কিন্তু ভালে নহয় তো মই ৰিকমেণ্ড কৰিম যে আপোনালোকে নল'ব টিকেট নাকাটিব এইবিলাক ফাল্টু বস্তুবিলাকত কাৰণ এইবিলাক চব ফেক হয় তো গাইছ এতিয়া মই যাম এয়া মোৰ চাইকেল হয় এতিয়া আমি যাম মজা কৰি অলপ যাই থাকোঁ চাইকেল লৈ ইয়াৰ ৰাস্তা বহুতেই বেয়া হয় এই চাওক না ৰাস্তা কি মজা ৰাস্তা না গাইছ আমি যাই আছোঁ আজি ব্লগটো বহুতেই স্পেচিয়েল হয় কাৰণ আজি আমি বহুত মজা জেগালৈ যাম এই চাওক বান্দৰ সেইবিলাক চাওক কি বান্দৰ ইয়াৰ বান্দৰ আছে কিমান বান্দৰ ओ भाई साहब कहाँ से आते हैं আজি বতৰটো পুৰা মজা ঠাণ্ডা দি আছে মানে আজি বৰষুণ দিছিলেতো সেইকাৰণে মানে বহুত মজা বতৰ হৈছে পুৰা মজা লাগি গৈছে গাইছ আজি মজা জেগা গাইছ পুৰা ঠাণ্ডা কি মজা বতৰ দিছে না গাইছ গাইছ আমি যোনখন দোকানত যাবলৈ লৈছোঁ মানে সেইখন দোকানৰ নাম হয় জি এছ কাষ্টম তাতে মানে মডিফাই কৰে কাৰবিলাক তাতে যাম তো বলক खड़ा हूँ आज भी वहीं कि दिल फिर बेकरार है खड़ा हूँ आज भी वहीं कि तेरा इंतजार है छू लो जो मुझे तुम कभी खो न जाऊं मैं रात दिन नजरों में तुम हो बसे कह दो जो तुम एक बार मेरे हो बस तुम मेरे नजरों में तुम हो बसे আহি পালোঁ আৰু এটা ছুপাৰ কাৰ নাই গাইছ বোলে বেলেগে কাৰ আছে সেইখন এখন থাৰ আছে আৰু যে কুকুৰ আছে মই যাব ভয় লাগি আছে সেইকাৰণে নাযাওঁ গাইছ এতিয়া আৰু জি এছ কাষ্টম এতিয়া বৰ্ডত লিখা আছে জি এছ কাষ্টম বুলিকে এইটো চাওক এতিয়া মডিফাই কৰে কাৰবিলাক আপোনালোকে কৰাব পাৰে কমতে এই চাওক গাইছ মাৰ্চিডিজ হয় এইখন মাৰ্চিডিজ ছুপাৰ কাৰবিলাক মডিফাই কৰিছে সেইখন চাওক মাৰ্চিডিজ গাইছ এই চাওক মই কৈ আছোঁ যে কি মজা জেগা দিছোঁ এই চাওক মই চাইকেল চেক কৰোঁ কি মজা ফুল লাগি আছে কেনে লাগিছে কমেণ্টত জনাব এইবাৰ গাইছ এই চাওক খেলুৱৈবিলাক এতিয়া যাব এবাৰ চাওক ধুনীয়া খেলুৱৈ
ঋষভ গ'ল খেলুৱৈবিলাক গ'ল ইয়াতে মানে বিৰাট কোহলি আহিছিলে তো এইমাত্ৰ যে দেখিছিলে আপুনি বাছখন এখন বিৰাট কোহলিৰ আছিলে আৰু সেই টিমবিলাকো বিৰাট কোহলিৰে আছিলে তো এনে চাব আহিছিলোঁ ইয়াতে মানে বিৰাট কোহলিক তো বিৰাট কোহলিক লগ নাপালোঁ দৰকাৰ নহয় গাইজ তো পিছত লগ পাম কেতিয়াবা গাইজ ইয়াৰে এবাৰ ভিউ চেক কৰক আপোনালোকে কি মজা ভিউ এই চাওক ইভিনিং ভিউ এবাৰ কি মজা ভিউ মই এতিয়া আছোঁ এই ফিল্ডত মানে ইয়াতে খেলা চেলা হয় আৰু ৰেচো হয় হৰ্চ ৰেচ এইবিলাক হয় কিমান ডাঙৰ ফিল্ড চাওক এবাৰ গাইজ ভিউ চাই কেনেকুৱা লাগিলে এবাৰ কমেণ্টত জনাই দিব এই চাওক মডিফাই স্কৰ্পিঅ' কি মজা বনাইছে গাইজ বহুত ভোক লাগিছিলে সেইকাৰণে ম'ম' খাওঁ এতিয়া ম'ম' খাই লওঁ এতিয়া গাইজ ম'ম' খাই ল'লোঁ এতিয়া আৰু এতিয়া ঘৰত যাম ৰাতি হৈ গ'ল ভোক লাগি আছে দে চাওক গাইজ ফাইনেলি ঘৰত আহি পালোঁ আৰু কেনেকুৱা লাগিলে চাই কমেণ্টত জনাব আৰু লগতে আপোনালোকে নতুন আহিছে যদি লাইক ছাবস্ক্ৰাইব এণ্ড শ্বেয়াৰ কৰি দিব বাই खड़ा हूँ आज भी वहीं कि दिल फिर बेकरार है खड़ा हूँ आज भी वहीं